মিচ মিলাঞ্জলৈ আপোনালোক আটাইকে সম্ভাষণ জনালো। কণমান এই পশু পক্ষীবোৰৰ বিষয়ে আমি বাৰু সততে কিমান ভাবোঁ? কেতিয়াবা প্ৰাকৃতিক দুৰ্যোগত সিহঁতৰ ঠিকনা হেৰায়, আপোন ঘৰখন সিহঁতৰো কেতিয়াবা হেৰাই যায়, কেতিয়াবা সিহঁতবোৰো খাটমাউৰা হয়। আমাৰ মনলৈ নহা, আমাৰ মগজুৱে ঢুকি নোপোৱা কিছুমান কথা এয়া। কিন্তু আজি আপোনালোকক জনাম এজন ব্যক্তিৰ বিষয়ে, যিজনে এই কথাবোৰ অনুধাৱন কৰি এই প্ৰাণীবোৰৰ বিষয়ে ভাবিছে আৰু কাম কৰি গৈছে। আজি মোৰ অনুষ্ঠানৰ অতিথি হিচাপে আছে এইজন ব্যক্তি মনোজ গগৈ। আজি তেওঁৰ সৈতে কথা পাতিম, তেওঁক জানিম কাষৰ পৰা, আৰু তেওঁ কিদৰে এই কামসমূহ কৰি গৈছে এই বিষয়েও ভালদৰে জানিম। আপোনালোকে চাই থাকক মোৰ সৈতে ভিডিঅ'টো। মনোজ গগৈ ডাঙৰীয়া, আপোনাক মোৰ অনুষ্ঠানলৈ আদৰ সম্ভাষণ জনালো। ধন্যবাদ। হয়, নমস্কাৰ। মোৰ খুব ভাল লাগিছে আজি মই এনে এজন ব্যক্তিৰ সৈতে কথা পাতিবলৈ ওলাইছো যিজন প্ৰকৃতিৰ সৈতে, জীৱ জন্তুৰ সৈতে একাত্ম হৈ থাকে। আৰু আপুনি যিখিনি কাম কৰি আছে তাৰ বাবে আপোনালৈ মোৰ আন্তৰিক অভিনন্দন থাকিল। ধন্যবাদ। হয়, প্ৰথমে মই জানিব বিচাৰিম এই যে মানে জীৱ জন্তুৰ প্ৰতি বা এই কণমান প্ৰাণীবোৰৰ প্ৰতি আপোনাৰ যিটো এটা আন্তৰিক মানে একাত্মবোধ, এই একাত্মবোধটো মানে কেতিয়াৰ পৰা গঢ় লৈ উঠিল বা আপুনি এই কামবোৰৰ সৈতে কেতিয়াৰ পৰা জড়িত হৈ পৰিলে বাৰু? আচলতে মই তেনেকে ভবা নাছিলো যে এনেকুৱা এটা পৰিস্থিতি আহিবগে। আৰু সৰুৰ পৰা চৰাই চিৰিকটিবোৰ ভাল লাগে, আৰু কাজিৰঙাত যিহেতু জন্ম মোৰ, আৰু গতিকে আমাৰ জীৱ জন্তুবোৰ মানে ওচৰৰ পৰা দেখিছো, আৰু সিহঁতৰ দুৰ্গতিৰ কথা মানে সিহঁতৰ যিবোৰ সেইবোৰ নিজে অনুভৱ কৰিছো। আৰু এটা সময়লৈকে মোক বয়সেও আচলতে কোৱা নাছিল, ছিগনেল দিয়া নাছিল আচলতে যে মই ৱাইল্ড লাইফৰ ওপৰতে কিবা এটা যে কাম কৰিব পাৰিম। গতিকে সেইটো আচলতে 2005 চনৰ পৰাহে আচলতে মোৰ এটা এটা মনত জাগিছে যে, আৰু কিছুমান সৰু সুৰা এনেকুৱা ষ্টৰিবোৰ থাকে আচলতে, তেনেকুৱা মানুহৰ লগত ঘটনা কিছুমান ঘটে আৰু সেই ঘটনাৰ পৰাই আচলতে এটা বেলেগ ফালে ঢাল লয় জীৱনটো। গতিকে মোৰ ক্ষেত্ৰতো তেনেকুৱাই এটা হৈছিলে আৰু 2005 চনৰ পৰাই। গতিকে লাহে লাহে মানে মই আকৰ্ষিত হলো ৱাইল্ড লাইফৰ প্ৰতি, সিহঁতৰ দুৰ্গতিবোৰ মানে অনুভৱ কৰিবলৈ ল'লো, হৃদয়ংগম হবলৈ আৰম্ভ কৰিলে। গতিকে তেতিয়া ভাবিলো যে আচলতে ইহঁতৰ এটা প্ৰকৃতিৰ সম্পদ আচলতে, এটা এটা প্ৰত্যেকটো জীৱই সম্পদ। গতিকে সেই সম্পদবোৰ যদি লাহে লাহে শেষ হবলৈ হৈ যায় তেতিয়াহ'লে এদিন আমাৰেও দিগদাৰ হ'ব। গতিকে আচলতে ভাবিলো যে কিবা এটা কাম কৰিবলৈ, তেতিয়াৰ পৰা আচলতে 2005 চনৰ পৰাই আচলতে আৰম্ভ কৰিছো আৰু এইটো ৱাইল্ড লাইফৰ ওপৰত কাম কৰিবৰ কাৰণে। হয় হয়। আৰু মই আপোনাৰ কিছুমান ভিডিঅ' দেখিছিলো য'ত মানে ধৰক আপুনি মানে সেই বনৰীয়া চৰাইবিলাক ইমান সুন্দৰকে আপুনি তেওঁলোকক মাতিছে, আহ বেটা আহ, তেওঁলোক উৰি আহিছে, আপোনাৰ হাতত পৰিছে, আপোনাৰ হাতৰ পৰা তেওঁলোকে মানে সিহঁতি খাদ্য খাইছে। এই যে এটা ৰিলেশ্যনশ্বিপ মানে যিটো এটা সম্পৰ্ক, এই সম্পৰ্কটো আপুনি কেনেদৰে গঢ়ি তোলে মানে তেওঁলোকৰ লগত, কেনেদৰে সম্ভৱপৰ হৈ উঠে? মই এটা কথা মানে জনাব বিচাৰো ইয়াৰ জৰিয়তে যে মই মোৰ ইমান ক্ষমতা নাই, মোৰ ইমান মানে বন্য প্ৰাণী এটাক মই মাতাৰ মানে প্ৰকৃততে মানে যিটো বন্য প্ৰাণী সঁচাই সি যেতিয়া বনত থাকে সেই বনৰীয়া প্ৰাণীটোক মাতি পেলাই মোৰ ওচৰলৈ আনাৰ মোৰ সেইটো ক্ষমতা নাই। কিন্তু এই যিখিনি মই প্ৰতিপালন কৰি পেলাই ডাঙৰ কৰোঁ, ডাঙৰ কৰাৰ পিছত এটা ষ্টেজত সিহঁতৰ লগত মোৰ এটা এটা ৰিলেশ্যন গঢ় লৈ উঠে আৰু
সেই ৰিলেশ্যনটো কমচে কম 5 মাহ 6 মাহ 1 বছৰমানলৈকে এটা থাকে। গতিকে সেই যিটো পিৰিয়ড, সেই পিৰিয়ডতে মানে সিহঁতক মোৰ লগত মানে এটা এটা অন্তৰংগ আলাপ আলোচনা হয় বা এটা মনৰ মিলন হয়। গতিকে সেই সময়ছোৱাতহে, আৰু মই এইটোৱে কৈছো যে মই যিখিনি প্ৰতিপালন কৰি পেলাই ডাঙৰ দীঘল কৰোঁ, সেইখিনি জীৱ জন্তুকহে আচলতে, বা সেইখিনি জীৱ জন্তুৱে আচলতে মোৰ কাষলৈ আহে। মোৰ নেশ্যনেল পাৰ্কৰ ভিতৰত এটা গঁড় বা এটা চৰাই বা বনৰীয়া এটা পহু মাতি পেলাই মোৰ কাষলৈ আনিব নোৱাৰো। কিন্তু এইটো হয় যে সিহঁতৰ বিহেভিয়াৰটো মই মানে ষ্টাডি কৰিব পাৰোঁ, যে কোনটো সময়ত কি কৰিব পাৰে সেইখিনি ষ্টাডি কৰিব পাৰোঁ। কাৰণ মই বহুত সৰুৰ পৰাই আচলতে নেশ্যনেল পাৰ্ক ভিতৰ চৰালে গৈছো, বা বাহিৰতো সিহঁতি ওলাই আহে কেতিয়াবা, বানপানীৰ সময়তো সিহঁতক দেখিছো কেনেকুৱা অৱস্থা হয়। গতিকে গোটেইখিনি চাই পেলাই এটা মই কোনো ট্ৰেইনিং নোলোৱাকে আচলতে মানে এইটো প্ৰাকৃতিকভাৱে আচলতে হৈছে। গতিকে মই ভাবো যে মই যিখিনি ডাঙৰ দীঘল কৰি পেলাই সিহঁতক মানে মনৰ মাজতে এৰি দিওঁ, সেইখিনি সময়তহে আচলতে সহায় কৰে। হয়, আৰু আপুনি যিটো কলে মানে ধৰক আপুনি যিখিনি প্ৰতিপালন কৰে মানে আপুনি ধৰক উদ্ধাৰ কৰি আনে নহয় জানো, যদি মানে কিবা ধৰক আঘাতপ্ৰাপ্ত হৈছে বা তেনেকুৱা ধৰণৰ সেই সৰু সৰু প্ৰাণীবোৰ আপুনি উদ্ধাৰ কৰি আনে। হয়, প্ৰথমতে আপুনি মানে প্ৰথম যেতিয়া আপোনাৰ এই পৰিক্ৰমাটো আৰম্ভ হৈছিলে, প্ৰথম আপুনি কি উদ্ধাৰ কৰিছিলে বাৰু? আচলতে নন অফিচিয়েলি মই 2005 চনৰ পৰাই কৰিছো, আৰু অফিচিয়েলি যিটো মানে ৰেকৰ্ড ৰাখিছো মানে সেইটো মই 2007 চনৰ পৰা, বিশেষকে সাপ সাপখিনি। আৰু মই 2005 চনৰ পৰাই মই আচলতে যিখিনি প্ৰাণী বা চৰাই হওক কিবা কিবি হয় সেইখিনি মোৰ ওচৰত এতিয়া কোনো ডাটা নাই। আৰু মই 2টা বাৰ্বেটৰ, আমাৰ যিটো কুকলুঙা বুলি কয়, 2টা কুকলুঙা পোৱালি মই আৰম্ভ কৰিছিলোঁ। সিহঁতি ধুমুহাত মানে আমাৰ গছৰ আমাৰ বাৰীৰ পিছফালে মানে যিবোৰ তামোল গছ আছে, তামোল গছৰ সিহঁতি খুৰুঙত মানে আচলতে বাঁহ লৈছিলে, আৰু ধুমুহাৰ ফলত মানে সেই তামোল গছজোপা ভাঙি গ'ল। ভাঙি যোৱাৰ পিছত মানে এজোপা গছত পৰিলে আৰু সেই সিহঁতৰ বাঁহটো ফাটি গ'ল, মানে তামোল গছজোপা এনেকুৱাকে ফাটি গ'ল, সেই পোৱালিকেইটা তাৰ পৰা ওলাই পৰিল, ওলাই পৰা য'ত ত'ত পৰি গ'ল মানে 2টা পোৱালি। মই মন কৰা নাই যে তাতে পোৱালি আছে নে কি আছে। তাৰপিছত মই গৈ পেলাই তামোল গছৰ ওচৰলৈ যাওঁতে মই মানে মই খালী খালী ভৰি আছিলে মোৰ, সেইটো মই খালী ভৰি আছিলে, মই জাষ্ট মানে মোৰ তলুৱাত মানে সেই চৰাই পোৱালিটো স্পৰ্শ কৰিলে, কিবা এটা কোমল কোমল লাগিলে, মই প্ৰেচাৰ নিদিলো। সেই তাৰপিছত মই দেখিলো আৰে কি আছে এইটো, তেতিয়া দেখিলো যে এটা চৰাই পোৱালি, বাৰ্বেটৰ পোৱালি। তাৰপিছত আকৌ এটা চালো বেলেগ এটা জেগাত, সেই আৰু এটা পালো। সেই 2টা আচলতে মই চৰাই পোৱালি ডাঙৰ কৰিছিলো, আৰু সেই ডাঙৰ কৰোঁতে আচলতে যিমানখিনি মানে মোৰ এক্সপিৰিয়েঞ্চ হ'ল, লাহে লাহে কৰি আছো, শিকি আছো আৰু তেনেকে গৈ আছো। গতিকে যিমানখিনি অবজাৰ্ভেশ্যন আচলতে সবখিনি অবজাৰ্ভেশ্যনৰ ওপৰতে চলিছে। গতিকে মোৰ চৰাই বুলি কোৱাৰ লগে লগে আচলতে মই সেই বাৰ্বেটৰ পোৱালি দুটাই প্ৰথম আছিলে, আৰু সাপৰ ক্ষেত্ৰত 2007 চনত। হয় হয়, মোৰ মানে এটা বস্তু খুব ভাল লাগে যে মানে আপুনি যে ধৰক সেই মানে বনৰীয়া সেই চৰাইসমূহে হওক, বা মই গাহৰি পোৱালি দুটাও দেখিছিলো, যিটো বনৰীয়া গাহৰি মই দেখিছিলো নখবোৰ যথেষ্ট দীঘল দীঘল পোৱালিকেইটাৰে, নিশ্চয় মানে ডাঙৰ হলেতো সিহঁতৰ নখবোৰ আৰু বেছি দীঘল হ'ব। তথাপিও আপুনি ইমান ধুনীয়াকে মাতি মানে সিহঁতক খাবলে দিয়ে, আপুনি নাম দিছে কণ তিলো, মানে সেই দৃশ্যটো, হয় সেই দৃশ্যটো দেখি মানে মোৰ মনটো বিৰাট ভাল লাগিছে। আপোনাৰ মানে ইমান সুন্দৰকে আপুনি এই পৰিক্ৰমাটো চলাই নিছে, আৰু আপুনি যে কৈছে ধৰক সিহঁতক উদ্ধাৰ কৰি আনে, আপুনি আনি আপুনি ক'ত ৰাখে বাৰু? আচলতে প্ৰথম অৱস্থাত মই মোৰ ঘৰত, মই আচলতে যেতিয়া ভাবিলো যে মোৰ কামখিনি বেছি হৈছে আৰু কেতিয়াবা সিহঁতক আনি পেলাই এটা জেগাত ৰাখিবলগীয়া হয়, মোৰ ঘৰৰ আগফালে আচলতে মই এই সাপ ৰাখিছিলো। কেতিয়াবা মানে যেতিয়া ৰেস্কিউ কৰি অনা হয়, এদিন এদিন মানে সিহঁতক অবজাৰ্ভেশ্যনত ৰখা হয়, যে হয়তো কেতিয়াবা মানুহে কেৰাচিন তেল ঢালি দিয়ে, কেতিয়াবা আগতে বিভিন্ন কিবা হয় আৰু,
আৰু সিহঁতি ৰিলিজ কৰাৰ পিছত সিহঁতি চাৰ্ভাইভ কৰিব পাৰিব নে নোৱাৰে, সেই বস্তুটো আচলতে অবজাৰ্ভেশ্যন কৰা হয় এটা দিন। গতিকে সেই দিনটো ৰাখিবৰ কাৰণে, এটা ৰাতি ৰাখিবৰ কাৰণে আচলতে মোৰ ঘৰতে আচলতে মই ৰাখিছিলোঁ। কিন্তু মোৰ ছোৱালীজনী যেতিয়া জন্ম হৈ হোৱাৰ পিছত লাহে লাহে তাই যেতিয়া খোজকাঢ়িব পৰা হ'ল, তেতিয়া মানে মই এই হেৰিটো চেণ্টাৰটো আচলতে শ্বিফ্ট কৰি দিলোঁ ডুমজানলৈ। আৰু ডুমজানতে আচলতে মোৰ এটা চেণ্টাৰ আছে, চেণ্টাৰ মানে কি এটা ঘৰ আছে আৰু, আৰু সেইটো ঘৰ আচলতে মোৰ নিজৰ প্ৰপাৰ্টি নহয়, মই কেয়াৰটেকাৰ হিচাপে তাতে আছো, বা যিজন মানুহ তেখেতৰ প্ৰপাৰ্টিটো হয় সেইজন মুম্বাই হয়, আৰু তেওঁ ৱাইল্ড লাইফৰ প্ৰতি খুব ভাল এটা হেৰি আছে, মৰম চেনেহ কৰে আৰু ফটো ফটোগ্ৰাফিও কৰে তেওঁ, আৰু সেইটো কাৰণে আচলতে তেওঁ মোৰ মোৰ হেৰিটো লৈ কামটো লৈ পেলাই তেওঁ খুব ভাল পালে। তেওঁ ক'লে যে তই যদি কৰিছ তেতিয়া এই জেগাটোতে কৰ, গতিকে মোৰ ভাল পালোঁ যে মোৰ ঘৰৰ পৰা আঁতৰ এটা নিৰিবিলি জেগা নেশ্যনেল পাৰ্কৰ ওচৰতে, গতিকে সেই তালৈ মই এটা শ্বিফ্ট কৰি দিলোঁ। আৰু কৰাৰ পিছতে তাতে গোটেই কামখিনি তাতে কৰা হয়, আৰু হয় হয় হয়। আৰু আপুনি যে কলে ধৰক আপুনি সাপ তেনেকে মানে উদ্ধাৰ কৰি আনে বা ধৰি আনে, আপোনাৰ সেই ভয় নালাগেনে? মানে যিটো ধৰক আমি এনেই সাপলে সাধাৰণতে মানুহে ভয় কৰে, মানে ধৰক বিষাক্ত সাপো হয়তো থাকিব পাৰে, আপুনি এই কামটো কেনেকে কৰে বা কেনেকে আগবাঢ়ে? আচলতে আমি সাপ বুলি কোৱাৰ লগে লগে আচলতে আমাক ককা আইতাহঁতে, ককাটো বাৰু মই দেখা নাই, আইতাহঁতে আমাক বা ওচৰ চুবুৰীয়া আমাক যিখিনি বয়োজ্যেষ্ঠ আছিল তেখেতসকলে আচলতে আমাৰ এটা মনত এটা ভয় ভাৱ সোমাই দিলে যে কাল, সাপ বুলি কোৱাৰ লগে লগে কাল বুলিয়ে ভাবে। আমিও ভাবিছিলোঁ কিন্তু একচুৱেলি আমি ভুলকে ভাবি আছো আচলতে, যে সাপ বুলি কোৱাৰ লগে লগে মানে মাৰিব লাগে বিষাক্ত যিয়ে হওক। সেইটো হৈছে এটাৰ কাৰণে যে আমি সেই প্ৰাণীবিধৰ বিষয়ে আমি কোনো চিন্তা চৰ্চা নকৰোঁ বা সি এটা বুজিবলৈ চেষ্টা নকৰোঁ, আৰু সিহঁতৰ বিষয়ে যেতিয়া আমি নাজানো তেতিয়াতো অভিয়াছলি আমাৰ এটা মনত ভয় এটা সোমাই থাকিব। তেতিয়া আমি ষ্টাডি কৰিবলৈ লৈছোঁ যে দেখোন আমাৰ যিমানখিনি সাপ আছে মেক্সিমাম সাপখিনিয়ে দেখোন নন ভেনমাছ, 100 বাৰ খুটিলেও মানুহৰ একো নহয়। গতিকে গতিকে আমি ভয় কৰিব লাগে কিয়? হয় তাৰ ভিতৰতে 4-5টামান আমাৰ আশে পাশে থাকে বিষাক্ত সাপ, গতিকে সেইকেইটাৰ বিষয়ে যদি আমি জানি লওঁ বুজি লওঁ তেতিয়াহ'লেতো আমাৰ ভয় কৰিবলগীয়া একো নাই। গতিকে আমি যদি সজাগ হওঁ সেইমতে তেতিয়া আমাৰ ভয় কৰিবলগীয়া একো নাই। তাতোতকৈ দেখোন মানে মটৰচাইকেল এক্সিডেণ্ট, গাড়ী এক্সিডেণ্টত ভালেমান মানুহ মৰি আছে ডেইলি, গতিকে আমি সেইখিনি এতিয়া আমি আঁতৰাই দিলে হ'ব, হ'ব জানো নহ'ব কেতিয়াও। গতিকে মই ভাবোঁ যে সাপখিনি আচলতে আমি বুজিবলৈ চেষ্টা কৰিব লাগে, জানিব লাগে আৰু সেই বিষয়ে পঢ়িব লাগে, আৰু গতিকে তাত ভয় কৰিবলগীয়া একো নাই। কিন্তু কথা হ'ল যে আমি লগতে আমি সচেতন হ'ব লাগিব, সজাগ হ'ব লাগিব, কিছুমান কথা আমি মানিব লাগিব, যে আমি যেতিয়া এৱাৰনেছ কেম্প কৰিব যাওঁ বা এৱাৰনেছ গাঁৱে বা স্কুল কলেজত যেতিয়া কওঁ তেতিয়া প্ৰায় মানুহবোৰে সাপ বুলি কোৱাৰ লগে লগে ভয়ে কৰে, আৰু তেওঁলোকক বুজোৱা হয় যে এইখিনি এইখিনি সাপ বিষাক্ত বা এইখিনি সাপ কম বিষাক্ত আৰু এইখিনি সাপ হাইলি ভেনমাস। গতিকে সেই বিষয়ে যেতিয়ালৈকে নুবুজায় বা নকয় তেতিয়ালৈকে মানুহে সেই আগৰ সেইখিনিকে লৈ থাকিব যেনেকে আমি আগতে লৈ আছিলোঁ। গতিকে মই ভাবোঁ যে ভয়টো লাগে, ভয় লাগে, কিন্তু কথা হ'ল কি ৰেস্কিউ কৰাটো এটা খুব কেয়াৰফুলি কৰিব লাগে, আৰু মোৰ ৰেস্কিউটো আচলতে মই খুব কেয়াৰফুলি কৰোঁ, আৰু মানে মই সিহঁতৰ মতে ৰেস্কিউ কৰোঁ, মোক কেতিয়াও মই মোৰ নিজৰ মতে ৰেস্কিউ নকৰোঁ। সিহঁতে সিহঁতে মোক ছিগনেল দিব লাগিব যে হয় এতিয়া মোক ৰেস্কিউ কৰ, তেতিয়াহে মই সিহঁতক ৰেস্কিউ কৰোঁ। গতিকে মোৰ অলপ টাইম লাগে, গোটেই ছিটুৱেশ্যনটো বুজি লওঁ, কোনফালে যাব পাৰে, কি কৰিব লাগে, তিল মাতো মই ভুল নাৰাখোঁ তাত, যদি মোৰ ভুল হৈ যায় তাত তেতিয়াহ'লে প্ৰথম কথা হৈছে মোৰ বিপদ হ'ব, তাৰপিছত হ'ব সাপটোৰ বিপদ হ'ব পাৰে, আৰু ওচৰত যিখিনি মানুহ থাকে সেইখিনি মানুহৰ বিপদ হ'ব পাৰে। গতিকে মই যেনেকে কৰিম যাতে কাৰো অনিষ্ট নহয়, সাপটোৰ অনিষ্ট নহয়, মানুহৰ অনিষ্ট নহয়, মোৰো অনিষ্ট নহয়, গতিকে তেনেদৰে কৰা হয়। কিন্তু হয় ভুল ভয় লাগে, হয় ভয় লাগে, কিন্তু কথা হ'ল কি কেয়াৰফুলি কামটো কৰা হয়। হয়, আৰু আপোনাৰ সেই চেণ্টাৰটোৰ কিবা এতিয়া নাম আছে নেকি বাৰু তেনেকুৱা, বা আপুনি কিবা নাম দিছে নেকি? হয় মই 2000 যেতিয়া 7ত যেতিয়া মই সাপ বিশেষকে ষ্টাৰ্ট কৰিলোঁ বা প্ৰথম সাপখিনি,
মানে থবলে জায়গা নাছিল, তেতিয়া মই তালে যেতিয়া লৈ গলো, তারপিছত মানে সেই সেন্টারটো আসলে কামবোৰ বেছি বেছি হল, বেছি হওয়ার লগে লগে আসলে মই এটা আমার স্থানীয় যুবক যুবতী 11 জন যুবক যুবতী লৈ পেলাই মানে এটা ইউনিট বনালো, আর সেই ইউনিটটোর নাম রাখিল NRSB, নেচারালিস্ট ফর রিহেবিলিটেশন অফ স্নেকস এন্ড বার্ড, চমুকৈ NRSB। আর এই NRSB আমি সেই কামখিনি করবলে ধরল, গতি সেই সেন্টারটো এটা NRSB নামতে নামাকরণ আছে। গতি 2008 চনতে আসলে স্টাবলিশ করা, আর মই ফাউন্ডার হয় তার, গতি এটা কাম তেনেকে চলি আছে। হয়, আৰু আপুনি যে এটা কথা কলে মানে ধৰক গ্ৰামাঞ্চলৰ লোকসকলৰ মাজত মানে মানে ওচৰ পাজৰৰ লোকসকলৰ মাজত আপোনালোকে যিটো সেই সাপৰ ওপৰতে হওক বা তেনেকুৱা এটা আপোনালোকে সজাগতা মানে কাম কৰে, সেইটো কেনেকুৱা ধৰণে কৰে, বা অকল সাপেই নে নে বেলেগ ধৰণৰ জীৱ জন্তু লৈও কৰে আপোনালোকে? আসলে বিশেষকে হাত নিয়ে আমার কি হয় যে আমি যেতে রেস্কিউ করবলে যাও, রেস্কিউ করবলে যাওয়ার লগে তাতে মানুষ গ্যাদারিং হয়, আর সেই গ্যাদারিং হওয়ার লগে লগে তাতে আমি এটা সুবিধা পাই যাও মানুষখিনিক জনাবর বিষয়ে, সেই বিশেষকে সেই স্পেসিসটো যিটো স্পেসিস আমি রেস্কিউ করেছো সেই স্পেসিসটোর বিষয়ে আমি জনাবর সুবিধা পাওঁ, গতিকে বহুয়াই পেলায় 1 ঘন্টা আমি সময় বা 1.5 ঘন্টা সময় আমি তেওঁলোকর লগত আমি কথা বতৰা পাতো, আৰু তেওঁলোকৰ কি বুলি ভাবে এইডাল বা তেওঁলোকৰ থলুৱা নামটো কি, গতিকে এই গোটেইখিনি আলোচনা কৰা হয়, তাৰপিছত তেওঁলোকক বুজোৱা হয় যে এইটো নন ভেনমাছ হয় বা এইটো ভেনমাছ হয় বা এইটো কম বিষাক্ত হয়, গতিকে সেই বস্তুখিনি বুজোৱা হয়, আৰু সেইটো হৈছে ৰেষ্টটো সময়তে। আৰু আমি কি কৰোঁ যে কেতিয়াবা আমি কোনো কোনো মানে তেনেকুৱা টাইম টেবুল নাই, আৰু এনেকুৱা হয় যে আমি গাড়ীখন লৈ পেলাই ওলাই গলো, প্ৰজেক্টৰ থাকিলে, জেনেৰেটৰ থাকিলে, লেপটপ থাকে, কোনোবা এটা জেগাত সোমাই গলো, সোমাই গৈ পেলাই আমি তাতে অকণমান চাৰিআলি হওক বা তিনিআলি হওক বা মানুহৰ ঘৰত চোতালত হওক তাতে গৈ পেলাই পৰ্দাখন তৰি লৈ পেলাই আমি বাছ লগাই দিলো, কিবা এটা কিবা এটা লগাই দিয়াৰ লগে লগে মানুহ লাহে লাহে চাপি আহিলে, চাপি অহাৰ লগে লগে তেওঁলোকৰ লগত আলোচনা কৰা হ'ল, গতিকে সেই তেনেকে আসলে আমি অ্যাওয়ারনেস কে করো, আর স্কুল কলেজত স্কুলত মাতে, কলেজত মাতে, গতিকে তেনেকে আসলে অ্যাওয়ার করা হয়, আর কাজিরঙাত এতিয়া হাপ মরাটো একেবারে নাইকিয়াই হয়েছে, গতিকে রেস্কিউ করার কারণতে হয়েছে, এইখানে আসলে বহু মানুষ বুঝা হয়েছে, অ্যাওয়ার করা হয়েছে, তেনেকে করা হয়েছে। হয় হয়, আৰু এনে আনুমানিক মই সুধিছো মানে ধৰক মোৰ ঘৰটো কাজিৰঙাতে আছিলে, আৰু তেতিয়া ময়ো মানে বহুত হাপ এনেকুৱা ধৰণৰ দেখা পাইছিলো আমাৰ ঘৰৰ ওচৰে পাজৰে, এনে বাৰু আনুমানিক কাজিৰঙাত মানে কিমান বিধ মান বিষাক্ত হাপ আছে বাৰু আপোনাৰ এটা অনুমান অনুমানত? আমাৰ আমাৰ আমি যিখিনি আমাৰ তথ্যমতে আমি প্ৰায় 6টামান প্ৰজাতিৰ হাপ এতিয়ালৈকে বিষাক্ত হাপ পাইছো আমাৰ কাজিৰঙাৰ আশে পাশে, আৰু বাকীখিনি প্ৰায় 27টা প্ৰজাতিৰ ভিতৰতে অধিকাংশ মানে হাপেই আচলতে নন ভেনমাছ, গতিকে আমাৰ বেছি আমি গোটেই হাপখিনিৰ বিষয়ে নাজানিলেও অন্ততঃ আমি যদি জানি থওঁ সেই 6টানো কি, ছবিধ আমাৰ আশে পাশে যিখিনি ঘূৰি থাকে সেইখিনিনো কি আচলতে, সেইখিনি আমি জানি ল'লে আমাৰ যথেষ্ট, গতিকে সেইখিনি আচলতে আমাৰ মানুহে অকণমান যদি সময় লৈ দিনটোত 1 ঘণ্টাও যদি বহি দিয়ে বা পঢ়ি দিয়ে বা জানিবলৈ চেষ্টা কৰে, মই ভাবো বহুতখিনি জানিব। হয় হয়, আৰু আপুনি যে ধৰক এনেকে ৰেস্কিউ কৰি লৈ আহে মানে বা আপোনাৰ চেণ্টাৰত ৰাখে, তাৰপিছত আপুনি কেনেকে আৰম্ভ কৰে মানে চোৱা চিতা বিলাক কেনেকে কৰে, বা সিহঁতক কি খাবলৈ দিয়ে, কেনেকে কি কৰে? মই কওঁ যে যেতিয়া এটা চৰাই হওক বা যিকোনো এটা জীৱ জন্তু যেতিয়া ৰেস্কিউ কৰা হয় তাৰ মেইন বস্তুটো হৈছে তাক খাদ্য কি কি দিয়া হ'ব, তাক বাসস্থান কেনেকুৱা হ'ব, কেনেকুৱা জেগাত ৰাখিব লাগিব, সেইখিনি বস্তু জানিব লাগিব প্ৰথম, মাজতে এটা ইনফল চৰি ত্ৰিপুৰাৰ পৰা এটা ফোন আহিছিলে যে তেওঁলোকৰ ওচৰত 3টা হক বেজাৰ, আমাৰ মাটি গাহৰি যিটো হক বজাৰৰ পোৱালি 3টা আছিলে, গতিকে তেওঁলোকৰ প্ৰায় 10-15 দিনমান হৈ গ'ল, তেওঁলোকে হেৰিয়ে কৰিব পাৰে যে কি খুৱাব কি নুখুৱাব, সেইখিনি একো কেনেকে ৰাখিব, সেইখিনি মানে
তেওঁলোকে বুজি পোৱা নাই। এতিয়া এজন মানুহে মোলৈ ফোন কৰিলে যে যে আপুনি ফেচবুকত পাইছিলোঁ আপোনালোক আপোনাৰ এটা ভিডিঅ' ফোন আৰু তিলো, গতিকে আপোনালোকে কেনেকৈ ডাঙৰ কৰিছিলে কথাটো জনাব নেকি। যে মোক জনাব নালাগে, কিন্তু মোৰ এজন ফ্ৰেণ্ডে সেই বস্তুটো পাইছে, তেওঁলোকক এবাৰ জনাই দিয়ক, আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টো তেওঁলোকৰ লগত আছে, গতিকে তেওঁলোকে এবাৰ জনাই দিয়ক কেনেকৈ। তেতিয়া তেওঁ মই বোলো ক'লোঁ যে মোৰ নাম্বাৰটো দি দিয়ক, মই তেওঁলোকৰ লগত ডাইৰেক্ট কথাটো পাতিলোঁ। তেতিয়া তেওঁ মোৰ নাম্বাৰটো তেওঁক দি দিলে, তেওঁ সেই ব্যক্তিজনে মোলৈ ফোন কৰিলে। মই যেনেকৈ কৰিছিলোঁ অলৰেডি এটা মৰি গ'ল, তেওঁলোকৰ দুটাৰে এটা মৰি গ'ল। তাৰপিছত মই তেওঁলোকক ক'লোঁ যে কেনেকৈ ৰাখিব লাগিব, কোনটো জেগাত ৰাখিব লাগিব, বা সিহঁতি কেতিয়া চৰিবলৈ যায়, আপুনি কিমান সময়ৰ কাৰণে ৰখি থাকিব লাগিব, বা কি কি খুৱাব লাগিব, গোটেই সেই ডিটেইলছ মই গোটেই হেৰিখিনি মই তেওঁক টাইমৰ পৰা আদি কৰি মেনু চেনু যি আছে খাদ্য প্ৰণালীৰ বিষয়ে মই তেওঁ গোটেইখিনি বুজাই দিয়াৰ পিছত সেইদিনাখন ফটো পঠিয়াইছে, দাদা দুটা ঠিকেই আছে, গতিকে আপুনি যেনেকৈ কৈছে তেনেকৈ কৰিলোঁ, গতিকে এতিয়া ঠিক আছে বুলি মোৰ ভাল লাগিছে। কাৰণ মানে কি হয়, মোৰ জৰিয়তে যদি কোনোবাই মানে এনেকুৱা ধৰণৰ কাম কৰি পেলাই বচাব পাৰে, মই ভাবোঁ নিশ্চয় ভাল লাগিব ন। গতিকে বহুত তেওঁলোকেও কষ্ট কৰিছে, আৰু কষ্ট নকৰিলে আৰু হাৰ্ডলি যদি কাম নকৰে নহয় একো নহ'ব, একদম অন্তৰৰ পৰা কৰিব লাগিব, দেখুৱাই পেলাই কাম কৰি লাভ নাই, আৰু দেখুৱাই পেলাই যদি কাম কৰে তেতিয়াহ'লে নহ'ব মোৰ হিচাপত, গতিকে পুৰা অন্তৰৰ পৰা কাম কৰিব লাগিব। হয়, আৰু কণ আৰু তিলৰ কথাটো যিহেতু ওলাইছে মই সুধিব বিচাৰিম, আপুনি ক'ৰ পৰা উদ্ধাৰ কৰি আনিছিলে বাৰু, মানে ক'ত পাইছিলে? কাৰ্বি আংলঙৰ পৰা উদ্ধাৰ কৰা হৈছিল, আৰু দুঘৰ মানুহত দুটা আছিলে, তেওঁলোকে ৰাখিছিলে। ৰখাৰ পিছত আচলতে তেওঁলোকে কোনোবা এজন ল'ৰাই আছিলে মোলৈ ফোন কৰিলে, ফোন কৰাৰ পিছত তেওঁ ক'লে যে এনেকে কিবা ধৰণৰ গাহৰি নে কি জানো চিনি নাপাওঁ, গতিকে এনেকে পোৱালি দুটা একদম সৰু সৰু পোৱালি। তাৰপিছত মই লৰালৰিকে গলো, গৈ পেলাই হয় সম্প্ৰেজাৰ্ডৰ পোৱালি হয় মাটি গাহৰি, গতিকে তেওঁলোকক মই প্ৰথমে ক'লো যে আপোনালোকে দি দিয়ক, ৰাখিব নোৱাৰিব, কাৰণ সিহঁতি সিহঁতৰ প্ৰথম কথা হৈছে খাদ্যটো লাগিব, কি কি খুৱাব লাগিব, গতিকে দুদিন থকাৰ পিছত মৰিব পাৰিম। সেইটো যেনিবা ক'লে যে হয় আমি পাইছিলোঁ, এজন আচলতে জনাব বিচাৰিছিলোঁ, তথাপিও তেওঁ বেলেগ এজনে জনাই দিলে, আৰু তাৰপিছত মই লৈ আহিলোঁ, আনি পেলাই মই তাতে ৰাখি ডাঙৰ দীঘল কৰিম। হয়, আৰু আপুনি যে ধৰক এই খাদ্য সমূহৰ বিষয়ে আপুনি যিটো ক'লে, মানে ধৰক আপুনি মানে কোনোবাই বিচাৰিলে আপোনাৰ পৰা সহায় যদি বিচাৰে, আপুনি তেওঁলোকক জনাই দিয়ে কি খাব লাগে, কেনেকে প্ৰতিপালন কৰিব লাগে, মানে আপুনি এই কামখিনি মানে কেনেকে গম পালে বা কেনেকে জানিলে, যে ধৰক মই এনে উদাহৰণটো দিছো, ধৰক সেই গাহৰিটোৱে কি খাদ্য খায় বা কেনেকে খুৱাব লাগে, এই কথাখিনি আপুনি কেনেকে অনুধাৱন কৰিলে বাৰু? আচলতে চব বস্তু যদি আমি চাওঁ, নেচাৰ নেচাৰ প্ৰথম কথা হৈছে যে আমি শিকিছো ক'ৰ পৰা শিকিছো, প্ৰত্যেকটো বস্তু আমি নেচাৰ পৰা শিকিছো, আৰু নেচাৰ পৰাই আপুনি শিকিব প্ৰত্যেকটো বস্তু নেচাৰ পৰাই শিকিব, কিন্তু আপুনি তাৰ কাৰণে অবজাৰ্ভ কৰিব লাগিব, অবজাৰ্ভ কৰিব লাগিব। মই যদি ভাবোঁ যে সেই পোৱালিকেইটাই কি খাব পাৰে, প্ৰথম কথা যে মই ভাবিবলৈ কি খাব পাৰে, যদি মই এটা বেলেগ এংগুলৰ পৰা চাওঁ যে আমি যদি গাহৰিলে গুচি যাওঁ যে আমাৰ গাহৰিয়ে কি খাব পাৰে, আমাৰ গাহৰিয়ে চব খাব পাৰে মানে, আৰু সেইটো হৈছে গাহৰি এটা প্ৰজাতি হয় মানে, গতিকে গাহৰিয়ে চব খাব পাৰে, গতিকে তাক কেনেধৰণে পোৱালি অৱস্থাত আচলতে কেনেধৰণে খুৱাব লাগিব সেইটো মেইন কথা। পোৱালি অৱস্থাত সিহঁতি প্ৰথম মাকৰ গাখীৰ খাব, গাখীৰ কেনেকে খুৱাব লাগিব, তাৰপিছত লাহে লাহে কি সিহঁতি খাব, বা দিনটোত কেইবাৰ খাব, বা সিহঁতি কেনেকুৱা অৱস্থাত থাকিব পাৰে, বা সিহঁতি এই বস্তুখিনি আচলতে গোটেই বস্তু হৈছে অবজাৰ্ভেশ্যন। সি লাগিলে আপুনি পোহনীয়া জীৱ জন্তুকো আপুনি অবজাৰ্ভেশ্যন কৰি পেলাই আপুনি বনৰীয়া জীৱ জন্তুৰ লগত আপুনি আপুনি এপ্লাই কৰিব পাৰে, বুজিছেনে? এতিয়া মই যদি কওঁ যে আমি মই যিখিনি চৰাই ৰেস্কিউ কৰোঁ, ৰেস্কিউ কৰাৰ পিছত সিহঁতক এটা ৰিলিজ কৰিবলৈ আচলতে এটা সময় লাগে, গতিকে সেইটো মই ক'ৰ পৰা শিকিছো, মই যদি চাওঁ যে আমাৰ ঘৰত কুকুৰা আছে, কুকুৰাই কণী পৰাৰ পিছত সিহঁতি উমনিত বহে, উমনিত বহাৰ পিছত সিহঁতি কি কৰে,
যে উমনিত বহাৰ পিছত সিহঁতি নিজৰ ডিমকিটা সিহঁতি ভাজে বুলি কয়, আমাৰ মানে আমাৰ মানুহে ভাজে বুলি কয়, তাৰমানে ডিমকিটা তেনেকে তল ওপৰ কৰি থাকে, গৰমটো মানে সিহঁতি মাকৰ যিটো বুকুৰ উম সেই উমটো মানে উমত মানে গৰম কৰি ভাজি থাকে, মানে চাৰিওফালে মানে সমানে পাইছে নাই। তাৰপিছত লাহে লাহে কণী ফুটি পোৱালি ওলাব, ওলোৱাৰ পিছত সিহঁতি বাহিৰ হ'ব, বাহিৰ হোৱাৰ পিছত মাকে কি কৰিব, লাহে লাহে নিজে নাখাই পোৱালিকেইটা খুৱাব, কাজিয়া পেচাল হয়, এটা টোপ লৈ পেলাই দৌৰি যাব, তাৰ পিছে পিছে এটা দৌৰি যাব, এটা এটা অৱস্থাত এনেকুৱা আহে যে যেতিয়া পোৱালিটো মাকৰ ওচৰলে আহিব, মাকে তাক কি কৰে, খুট মাৰি দিয়ে। কিয় খুট মাৰে, যে মাকে এইটো কাৰণে খুট মাৰে যে মাকে জানে যে এতিয়া তহঁতি ডাঙৰ হলি মূত্ৰৰ পৰা পলা, সেইটো সিহঁতক টৰ্চাৰ কৰে, সিহঁতক মানে দিগদাৰ দিয়ে, মানে অত্যাচাৰ কৰে। গতিকে সেই বস্তুটো মই জীৱ জন্তুৰ লগতে খটুৱাওঁ, যে এটা সময়ত মোৰ লগত এটা এটাচমেণ্ট হৈ যায়, সিহঁতক কোৱাই বোৱাই ডাঙৰ কৰি পেলাই লাহে লাহে সিহঁতৰ ট্ৰেইনিং হয়, ট্ৰেইনিং হোৱাৰ পিছত লাহে লাহে সিহঁতক মই অত্যাচাৰ কৰিবলগীয়া হয়। সেই সময়ছোৱাত মোৰ মানে বুকু কঁপি যায়, চকু পানী ওলাই যায়, সিহঁতক তেতিয়া অত্যাচাৰ কৰিবলগীয়া হয়। আৰু মই যদি অত্যাচাৰ সিহঁতক নকৰোঁ, তেতিয়াহ'লে সিহঁতি মোক চিৰজীৱনৰ কাৰণে, সিহঁতি যিমান দিন জীয়াই থাকিবলৈ মোৰ ওপৰত ডিপেণ্ডিং হৈ যাব। গতিকে সেইটো নকৰিবৰ কাৰণে, সিহঁতি ডিপেণ্ডিং মোৰ ওপৰত নহ'বৰ কাৰণে সিহঁতক অত্যাচাৰ কৰা হয়। যেনেকে কুকুৰা পোৱালি, কুকুৰা নিজৰ সন্তানক, নিজৰ পোৱালিকেইটাক যেতিয়া ওচৰলৈ আহিব, খুট মাৰি পলুৱাই দিয়ে বা খেদাই দিয়ে, দুখ পোৱাই দিয়ে। গতিকে সেই বস্তুটোৱে আচলতে আমি নেচাৰ পৰাই শিকিব লাগিব, আৰু সেই তেনেকে শিকিছো আৰু তেনেকে মই এপ্লাই কৰি লৈছো। হয়, আৰু দাদা আপুনি এনেকে ৰেস্কিউ কৰি অনাৰ পাছত মানে কিমান দিনৰ ভিতৰত আপুনি সেই জীৱ জন্তুবিলাক এৰি দিয়ে বা যাবলৈ দিয়ে? আচলতে সিহঁতক চোৱা হয় যে কিমান দিন সিহঁতি পিছত ৰিকভাৰ হয় সিহঁতি, আৰু এটা পোৱালি যেতিয়া অৱস্থাত পোৱা হয়, আৰু সিহঁতক কমচে কম 50 দিন 60 দিন সিহঁতক ডাঙৰ হওঁতে লাগে। তাৰপিছত এটা সময়ত সিহঁতি মোৰ লগত এটেষ্ট হৈ যায়, তাৰপিছত সিহঁতক তথাপিও সিহঁতক খাদ্য আমি যোগান ধৰি থাকিব লাগে, বা মই যদি ধৰক দিনটো 4 বাৰ যদি খাদ্য যোগান ধৰিছিলোঁ, লাহে লাহে সিহঁতক কমাব লাগিব, 3 বাৰ কৰিব লাগিব, লাহে লাহে 2 বাৰ কৰিব লাগিব, লাহে লাহে দিনটোত 1 বাৰ কৰিব লাগিব, তাৰপিছত লাহে লাহে সিহঁতক 2 দিনৰ মূৰত 1 বাৰ কৰিব লাগিব, লাহে লাহে 3 দিনৰ মূৰত, 5 দিনৰ মূৰত, এনেকে 1 বাৰ কৰি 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 সিহঁতক লাহে লাহে নিজৰ ওপৰত ডিপেণ্ডিং হবলৈ সেই সুবিধাখন দিব লাগিব। মই যিখিনি টাইম দিলো যে 4 বাৰৰ পিছত 3 বাৰ কৰিলো, যিটো 1 বাৰ থাকি গ'ল, সেই 1 বাৰৰ সময়কণ সিহঁতি নিজে চিন্তা চৰ্চা কৰিব যে মই আমি কি কৰিম। দিনটোত 2 বাৰ দিলো, সেই 2টা সময় আৰু থাকি গ'ল, 2 বাৰ সময়টো থাকি গ'ল, সেই 2 বাৰ সময়ত সিহঁতি চিন্তা কৰিব যাতে মই আমি কি কৰিব লাগে, মোকতো এতিয়ালৈকে খানা দিয়া নাই, মই ক'ৰবাত বিচাৰি যাব লাগিব নে কি কি, সেইটো মানে সিহঁতক চিন্তাটো কৰিবলৈ দিয়া হয়। গতিকে মই যদি 4 বাৰে 4 বাৰে যদি দিয়ে থাকো তেতিয়া সিহঁতি কি কৰিব, লাহে লাহে মোৰ ওপৰতে মানে ভৰসা কৰি থাকিব। গতিকে সেইটোক মই যে কলো যে অত্যাচাৰ, সেইটোৱে হৈছে অত্যাচাৰ, সিহঁতক অত্যাচাৰ কৰা হয়। গতিকে সিহঁতৰ নিজৰ ওপৰত ডিপেণ্ড হবৰ কাৰণে আচলতে সেইটো সময় দিয়া হয়, যিটো সময়ত সিহঁতি নিজেই খুটি পেলাই খাব পাৰে। হয়, আৰু আপুনি যিটো কলে মানে ধৰক এনেকুৱাকে মানে ধৰক সিহঁতক আপোনাৰ পৰা এৰুৱাবৰ কাৰণে আপুনি যিখিনি মানে পন্থা আপুনি হাতত লয়, সেইখিনি সময়ত আপোনাৰ চকুলো ওলায় বুলি আপুনি যিটো কলে, হয় সেইটো সঁচাকৈ মানে খুব দুখ লগা, কাৰণ হয়তো আপোনাৰো চাগে হয় খুব মানে ভাল এটা আন্তৰিকতা গঢ়ি উঠে সিহঁতৰ লগত, বা আমি যেনেকে ধৰক ঘৰত কুকুৰ এটা পুহিলো, মেকুৰী এটা পুহিলো, বা সিহঁতক সময়ে সময়ে খাবলৈ দিওঁ, মানে আপুনি সেইখিনি সময়ত কেনেকুৱা অনুভৱ কৰে মানে ধৰক? হয়, প্ৰথম কথা হৈছে খুব দুখ লাগে যেতিয়া সিহঁতি আঁতৰি যায়, কেতিয়াবা সিহঁত আহিব বুলি ৰখি থাকো, এটা সময়ত এনেকুৱা হৈ যায় সিহঁতি নাহে, আৰু আহিব আহিব বুলি ৰখি থাকো, মাতিলেও নাহে, তেতিয়া মানে কি হয় অলপ দুখ লাগে, কিন্তু অকমান পিছত আকৌ ভালো লাগে, ধৰক 4টা কিংফিচাৰ মই মানে প্ৰকৃতিৰ লগত মিলাই দিব পাৰিলো, প্ৰকৃতিৰ বুকুত মেলি দিব পাৰিলো, প্ৰকৃতিয়ে সিহঁতক আঁকোৱালি ল'লে, যে 2টা ধৰক অনাথ যিকেইটা আমাৰ পোৱালি, যিকোনো পোৱালি হওক,
সেই পোৱালিখিনি যেতিয়া মই প্ৰকৃতিৰ লগত মুকলি কৰি নিওঁ, প্ৰকৃতিয়ে সিহঁতক যেতিয়া আঁকোৱালি লয়, গতিকে সেই সময়কণলৈ চালে ভাল লাগে। আৰু বহুত আহিছে, বহুত গৈছে, গতিকে মই সেই তেনেকে আৰু এইটো আচলতে কব পৰা নাযায়, দুখন আচলতে প্ৰকাশ কৰিবলৈ অলপ অসুবিধা হয়, সেইটো অন্তৰৰ মাজতে মানে গুমৰি গুচমি থাকে আৰু তেনেকে। আৰু হয় হয় হয়। আৰু মোৰ এটা কথা ভাল লাগিছে, মানে ধৰক এই যে সৰু সৰু প্ৰাণীবিলাক, এনে সাধাৰণতে মানে কি হয়, মানুহে কাজিৰঙাখন বুলি ক'লে প্ৰথমতে মনলৈ আহে সেই এশিঙীয়া গঁড়টো বা তেনেকে বেলেগ জীৱ জন্তুবোৰ আহে, কিন্তু তাতো যে ধৰক অকল কাজিৰঙা বুলিয়ে নহয় বাৰু, আমাৰ প্ৰকৃতিখনত যে আৰু সৰু সৰু কিছুমান প্ৰাণী আছে, যেনেকে ধৰক মই আপোনাৰ এটা ভিডিঅ' চাইছিলো, আপুনি কেৰ্কেটুৱাটোক গাখীৰ খুৱাই আছে, সেই সৰু সৰু চৰাইবোৰ, মানে আপুনি যে সেই সিহঁতৰ কথাও ভাবিছে, সেইটো মানে সঁচাকৈয়ে এটা ভাবিবলগীয়া কথা, যিবোৰ সাধাৰণতে মানে হয়তো মোৰ মনলৈও চাগে পটক কৰে নাহে সেইখিনি কথা, সিহঁতক প্ৰতিপালন কৰিব লাগে, হেৰি কৰিব লাগে। হয়, গতিকে মানে হয় আচলতে প্ৰকৃতি বুলি কোৱাৰ লগে লগে যে পৰুৱাটোৰ পৰা আচলতে হাতীটোলৈকে আৰু জীৱ জগতত বা প্ৰকৃতিত আচলতে সবৰে এটা এটা পাৰ্ট আছে, এটা এটা সিহঁতৰ ভূমিকা আছে, তেওঁলোকে সেইমতে কাম কৰি আছে, আমি নজনাকৈ, আমি চিন্তা আমি সিমান দূৰ চিন্তাই কৰিব নোৱাৰো। গতিকে মই ভাবো যাতে যদি তাৰে এটা প্ৰাণী যদি নাইকিয়া হৈ যায়, এটা প্ৰাণী যদি আমাৰ প্ৰকৃতিৰ পৰা নাইকিয়া হৈ যায়, তেতিয়াহ'লে গোটেই বিশৃংখল হৈ যাব, গোটেই চিষ্টেমটোৱে খেলিমেলি হ'ব। গতিকে প্ৰত্যেকটো প্ৰাণী আচলতে প্ৰকৃতিক থাকিব লাগে, সুস্থ হৈ থাকিব লাগে, আৰু প্ৰত্যেকে আচলতে আমি চিন্তা কৰিব লাগে, সেইটো আচলতে অকল ডাঙৰ গঁড়টো বা বাঘটো বা সিংহটো বা যিয়ে নহওক হাতীকেইটাই আচলতে প্ৰাণী নহয়, আৰু সিহঁতক কোনে চলাই আছে, সিহঁতক সেই সৰু সৰু প্ৰাণীখিনিয়ে চলাই আছে। আজি মই যদি কওঁ যে হাতীয়ে গছ ৰুৱে, চৰাইয়ে গছ ৰুৱে, আৰু বহুতে ক'ব চৰাইনো গছ ৰুব পাৰে, এতিয়া মোৰ জীৱনত মই কেইজোপা গছ মানে ৰুইছো আঙুলি মূৰত হিচাপ কৰিব পাৰোঁ, কিন্তু চৰাই সিহঁতৰ নেক্সট জেনেৰেশ্যনৰ কাৰণে হাজাৰ হাজাৰ গছ ৰুই থৈ গৈছে। গতিকে সেই বস্তুটো আমি যদি উপলব্ধি কৰোঁ, তেতিয়া আমাৰ নিজকে আচলতে লাগিব বা আমি নিজকে ধিক্কাৰ মানে লাগিব যে আমি কি কৰি আছো, গতিকে আমি সিহঁতৰ কাৰণে চলি আছো আৰু আমি সিহঁতৰ ওপৰতে অত্যাচাৰ কৰি আছো, গতিকে এইটো বহুত ডাঙৰ মানে এটা কি কম, মানৱ জাতিৰ কাৰণে বহুত দুখৰ বিষয় আছে। হয় হয়, আপুনি এই যিটো কথা ক'লে মানে চৰাইয়ে গছ ৰুৱে বুলি, মোৰ এটা কথা মই পঢ়িছিলো যে সেই কেৰ্কেটুৱাই তাৰমানে কেনেকে ধৰক গছপুলি মানে ৰোৱাত মানে অৱদানটো আছে, যেনেকে সেই চিডছটো খাই যেনেকে পৰি যায় বা ক'ৰবাত লুকুৱাই থয় তাৰপিছত পাহৰি যায়, এনেকুৱা ধৰণৰ কিবা এটা মই পঢ়িছিলো। হয়, সেই কথাটো খুব ভাল লাগিলে, মানে এটা হয় কোনোবাই ৰিচাৰ্চ কৰি উলিয়াইছিলে যে এটা কেৰ্কেটুৱাই তাৰমানে পৃথিৱীখনত কিমান গছ ৰুৱে। হয় হয়, এইটো প্ৰত্যেকটো প্ৰাণীৰ মাজত তেনেকুৱা আছে, এতিয়া কিছুমানে চৰাই গছৰ কিছুমান চৰাই বিস্তাৰ পৰা সিহঁতৰ যেতিয়া গুটি ওলাই যাব খোৱাৰ পিছত, সেই তাৰ পৰা বিস্তাৰ পৰা আচলতে হে গছপুলি হ'ব, তেনেকুৱা হয়, ডাইৰেক্ট মই যদি কিবা এটা তেনেকে নহ'ব, কিছুমান গছ তেনেকুৱাও আছে, কিছুমান আছে ধৰক হাতীয়ে খোৱাৰ পিছত তাৰ পৰা যিখিনি হেৰি ওলায় চিদ ওলায় মানে সেই তাৰ পৰা সেইটো গছ হয়, গতিকে সবৰে এটা এটা ভূমিকা আছে আৰু গোটেইখিনি আমিয়ে মানে আমিয়ে লৈ আছো, লাভ আমাৰে হৈছে, কিন্তু তথাপিও আমি শিকা নাই যে আমি হাতী বচাব লাগে, আমি শিকা নাই আমি গছ গড় বচাব লাগে, আমি শিকা নাই যে চৰাই চিৰিকটি মানে বচাব লাগে, আমি শিকা নাই যে সাপকিডাল আমি বচাব লাগে, গতিকে আমি কেতিয়া শিকিম, এটা ডাঙৰ কোৱেশ্যন, মানে আমি কেতিয়া শিকিম, আমি যুৱশ্ৰেষ্ঠ বুলি কোৱাৰ লগে লগে আমাৰ আমি শিকিবলৈ এতিয়াও আছেনে, আমি বুজিবলৈ এতিয়াও আছেনে, গতিকে মই ভাবো যে প্ৰত্যেকটো জীৱৰে এটা এটা ভূমিকা আছে নেচাৰ। হয়, আৰু মই জানিব বিচাৰিম যে মানে আপোনাক চৰকাৰৰ ফালৰ পৰা আপোনাক কেতিয়াবা যোগাযোগ কৰিছেনে, আপুনি যিখিনি কাম কৰি আছে এই কামখিনি সম্পৰ্কে জানিছে নেকি বা জানিব বিচাৰিছে নেকি, তেনেকুৱা কিবা? মই আচলতে তাত মই একো ক'ব বিচৰা নাই আচলতে চৰকাৰৰ, তেওঁলোকে বহুত তেওঁলোকৰ কাম আছে, আমাৰ এইবোৰ সৰু সৰু কাম আচলতে, বিকজ মই ক'ব নিবিচাৰোঁ, তেওঁলোকে সময় সুবিধা পালে তেওঁলোকেও চিন্তা চৰ্চা কৰিব, গতিকে মই এইটোও নকওঁ যে তেওঁলোকে মোক চিন্তা চৰ্চা কৰা নাই,
কৰিবও পাৰে বা তেওঁলোকৰ সময় সুবিধা হব নহবও পাৰে। বহুত কাম আছে এখন চৰকাৰৰ, গোটেই দেশখন চলাব লাগে, গতিকে সেইটোক লৈ মোৰ কোনো আক্ষেপ নাই। গতিকে মই এটাই ভাবো যে মোৰ কামটো মই নিয়াৰিকৈ কৰিব পাৰিলে হ'ল। মই জীয়াই মোৰ মই জানিছো যে মই কিহৰ কাৰণে মোক জীয়াই ৰাখিছে যি ওপৰ নেদেখাজনে। গতিকে মই ভাবিছো যে মোক কিবা এটা, মোৰ এটা পাৰ্ট এটা আছে, কিবা এটা ভূমিকা আছে, মই যদি কৈ থৈ যাওঁ মই সেয়াই সন্তুষ্ট, আৰু বাকী আৰু নেদেখাজনৰ ওপৰত কথা। হয় হয় হয়, মই মানে এইকাৰণেই সুধিলো যিহেতু আপুনি তেনেকে ধৰক ৰেস্কিউ কৰি আনে বা তেওঁলোকৰ মানে যিবিলাক খাদ্য আছে দিব লাগে বা তেনেকুৱা ধৰণৰ, আপোনাৰো নিশ্চয় এটা খৰচ আছে নহয় জানো, বা আপোনাৰ নিজাববীয়াকে সেইখিনি কৰি আছে নিশ্চয় আপুনি। হয় আচলতে মই যেতিয়া কাম ষ্টাৰ্ট কৰিছিলো তেতিয়া মই এজন ড্ৰাইভাৰ হিচাপে আচলতে আছিলো। মোৰ লগৰ ল'ৰা এটাৰ এখন জিপচি আছিলে আৰু সেই জিপচিখন চলাইছিলো। চলোৱাৰ পিছত টুৰিষ্টক লৈ যাওঁ, মোৰ কাম আছিল এটাই যে টুৰিষ্টক নিয়া আৰু থোৱা, ভালকে দেখুৱাই মেলি আনা। গতিকে লাহে লাহে টুৰিষ্ট মানে ড্ৰাইভাৰৰ পৰা লাহে লাহে এটা মানে এটা ঘটনা এটা ঘটিলে। সেই ঘটনাটো ঘটাৰ পিছত মই এজন মানুহ লগ পালো, লগ পোৱাৰ পিছত মই মুম্বাই গ'লো। মুম্বাইত গৈ পেলাই এমাহ থাকিলো, এমাহ থাকি পেলাই তাতে মই অলপ BNHS বম্বে নেশ্যনেল হিষ্ট্ৰী চ'চাইটি, তাত এমাহ থাকি পেলাই মই কিছু কথা জানিলো বুজিলো। এমাহ আধাতে মই গুচি আহিবলগীয়া হ'ল, গুচি আহিলো। গুচি অহাৰ পিছতে মই 2007 চনত মই আয়ুৰাত 1500 টকা দৰমহা, তেতিয়া মই আয়ুৰাত মই টুৰিষ্ট গাইড হিচাপে, তাৰ ড্ৰাইভাৰৰ পৰা টুৰিষ্ট গাইডলৈ মানে প্ৰমোশ্যন হ'ল বুলিয়ে ক'ব পাৰি। গতিকে দৰমহা আছিল 1500 টকা, কিন্তু মই টিপছ বহুত পাইছিলোঁ, মানে যেতিয়া ভিজিটৰ আহে, পৰ্যটক আহিলে মানে ভাল পায়, দি থৈ যায়। গতিকে মাহেকত কমচে 40-50 হাজাৰ টকা মানে হৈছিলে। আৰু সেইখিনি মই কি কৰোঁ, এটা গোটাই পেলাই মই থওঁ। থোৱাৰ পিছত মই সেই ছিজনটো শেষ হ'ল, টুৰিষ্ট ছিজন শেষ হ'ল, আকৌ মোৰ ৰেস্কিউ কাম আৰম্ভ হ'ল। গতিকে সেই পইচাটোৰে আচলতে মই ৰেস্কিউ কাম বা ৰেস্কিউ কৰিবলৈ যোৱা, এৱাৰনেছ কেম্প কৰিবৰ কাৰণে প্ৰজেক্টৰ আনিব লাগে, তাক ভাড়া দিয়া, গাড়ী এখন ল'ব লাগে, তাতে তেল ভৰাই দিয়া, বা যিকোনো এটা ইভেণ্ট পতা বা এৱাৰনেছ কেম্প কৰিবলৈ, বা যিখিনি যাৱতীয় খোৱা বোৱা, ৰেস্কিউ ৰিলিজ, এইবোৰ যিমানখিনি খৰচা, সেইখিনি আছিলে মই সেই তাৰ পৰাই কৰিছিলো। গতিকে সেয়া আছিলে মই 2007ৰ পৰা 2013-14লৈকে মই আচলতে আয়ুৰত থাকি পেলাই মই যথেষ্টখিনি কাম কৰিছিলো। কিন্তু 2013-14ত মই দা কৰ্বেট ফাউণ্ডেশ্যনত মই আছিলো 2020লৈকে। গতিকে সেই 2000 সময়ত যেতিয়া কৰ্বেট ফাউণ্ডেশ্যনত আছিলো, সেই কৰ্বেট ফাউণ্ডেশ্যনত থকাৰ সময়ছোৱাত মোক ভালেমানখিনি সুবিধা পাইছিলো। তেওঁলোকে গাড়ী দিছিলে, তেওঁলোকে ষ্টাফ দিছিলে, যিকোনো এটা এনিমেলছৰ কাৰণে কিছু পৰিমাণে খাদ্যৰ যোগান ধৰিছিলে, আৰু প্লাছ পেট্ৰল বা ডিজেল হওক, সেইখিনি যিখিনি দৰকাৰ হয় সেইখিনি দিছিলে। গতিকে কিছু সহায়ক হৈছিলে। কিন্তু মই 2020ত এতিয়া মই কৰ্বেট ফাউণ্ডেশ্যনৰ পৰা মই অব্যাহতি ললো, আৰু গতিকে লাহে লাহে চাওঁ কি কৰিব পাৰো। আপুনি হয়, আৰু শেষত জানিব বিচাৰিম মানে আগন্তুক সময়ছোৱাত আপোনাৰ আৰু বিশেষ কিবা পৰিকল্পনা আছে নেকি এনেকুৱা ধৰণৰ? বহুত পৰিকল্পনা আছে, কিন্তু নাজানো কিমানখিনি আগবঢ়াব পাৰো। আৰু এটা এটা চেণ্টাৰ কৰাৰ মানে এটা পৰিকল্পনা আছে, আৰু বানপানীৰ সময়ত যিটো চিটুৱেশ্যন হয়, এটা হাইলেণ্ড বনোৱাৰ এটা পৰিকল্পনা আছে, তাতে মই এটা চেণ্টাৰ বনোৱাৰ পৰিকল্পনা আছে। আৰু সেই চেণ্টাৰটো নি পেলাই অসমৰ হওক, ভাৰত দেশৰ হওক, বিভিন্ন জেগাৰ ল'ৰা ছোৱালীবোৰক আনি পেলাই তাতে মোক যি পাৰোঁ তেওঁলোকক সামৰ্থ্য অনুযায়ী মই তেওঁলোকক কিবা এটা দিম, বা তেওঁলোকে মোক আচলতে কিবা এটা শিক্ষা দিয়ক। গতিকে মই তেওঁলোকৰ পৰা শিকিবলগীয়া আছে। গতিকে আমি চবেই একেলগে কাম কৰাৰ এটা মন এটা আছে। গতিকে এইটো অকল মনোজ গগৈ অকলে কৰাৰ সাহস নহয়, মানে আচলতে নোৱাৰে কৰিব, গতিকে চবৰে সহায় সহযোগ লাগিব। এইটো অকল এটা এজন মনোজ গগৈ বা এটা ডিপাৰ্টমেণ্ট বা এটা এটা NGO কেতিয়াও এই জীৱক ৰক্ষা কৰিব নোৱাৰে। আৰু এই তাৰ কাৰণে প্ৰত্যেকজন মানুহৰ চিন্তাধাৰা লাগিব, সৎ চিন্তা লাগিব, প্ৰত্যেকটো দল সংগঠনৰ তেওঁলোকৰ সহানুভূতি লাগিব, আৰু
প্রত্যেকজন ব্যক্তির একটা সহায় সহযোগিতা লাগবে, ডিপার্টমেন্টৰ সরকারের সহায় সহযোগিতা লাগবে, তেতিয়া এইখিনি আসলে সম্ভব হব। নহলে এদিন আমি গড় হোক বা জীব জন্তু আমি ছবিত কি লোক ছালীক দেখাব লাগবে, এয়া গড় আছে, এয়া পহু আছে, এয়া হাতি আছে, গতিকে হয় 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 আপুনি যিটো মানে জনালে শেষত আপোনাৰ পৰিকল্পনাৰ বিষয়ে মানে যথেষ্ট ভাল লাগিলে। আপুনি ইমান মানে দূৰলে চিন্তা কৰিছে বা কেনেকে বচাব পাৰি জীৱকুলক, ইয়াৰ কথাও আপুনি অনুধাৱন কৰিছে, চিন্তা কৰিছে, কথাখিনি ভাল লাগিলে। আৰু বিশেষভাৱে ভাল লাগিলে আপুনি যিটো কলে যে আপুনি নিজৰ উপাৰ্জনৰ পইচাৰে কি ধৰণে আপুনি ইমান সুন্দৰকে কামখিনি চলাই নিছে। মানে ধৰক যিখিনি সময়ত হয়তো আপোনাৰ সমান উপাৰ্জন কৰা মানুহ এজনে হয়তো নতুনকে গাড়ী এখন ল'বলৈ বিচাৰিব, ঘৰ এটা বনাবলৈ বিচাৰিব, যিবোৰ সাধাৰণতে আমাৰ মেটেৰিয়েলিষ্ট যিবিলাক মানুহে পূৰণ কৰে, কিন্তু আপুনি সেইখিনিৰ পৰা আপোনাক প্ৰয়োজনতহে আপুনি সেইটো কৰিছে বাৰু। আৰু কিন্তু তাৰ পৰা আপুনি আঁতৰি আপুনি এটা বেলেগ ধৰণৰ এটা চিন্তা কৰিছে, সেই সৰু সৰু প্ৰাণীবোৰৰ কথা ভাবিছে, এইটো মানে সঁচাকৈয়ে মানে প্ৰশংসনীয়টো হয়েই। আৰু মানে মোৰ ভাষাও নাই এইখিনি মুহূৰ্তত, মোৰ কোনো শব্দ ওলোৱা নাই ক'বৰ কাৰণে। আৰু যিহেতু ময়ো মানে সৰুৰ পৰা ধৰক সেই জীৱ জন্তুবোৰ দেখি আহিছো, গতিকে সিহঁতৰ প্ৰতি টান এটা মোৰো আছে, কিন্তু আপোনাৰ দৰে হয়তো কৰিব পৰাগে নাই। আৰু আপুনি যিহেতু কলে যে আপোনাৰ সৈতে যদি মানে অকলে কৰিব নোৱাৰা কামখিনি কোনোবাই সহায় সহযোগিতা নিশ্চয় আপোনাৰ সহযোগিতা আপোনাক কৰিব পাৰিব নিশ্চয় কোনোবাই বিচাৰিলে। হয়, মই আশা ৰাখিছো যিসকলে ভিডিঅ'টো চাব তেওঁলোকে নিশ্চয় যদি মানে তেওঁলোকে যদি বিচাৰে আপোনাক যোগাযোগ কৰিব পাৰিব। আৰু দাদা আপুনি মোৰ অনুষ্ঠানৰ অতিথি হিচাপে আজি উপস্থিত থকাৰ কাৰণে আপোনালৈ মই অশেষ ধন্যবাদ জনাইছো। মানে ইমানখিনি কথা হয় আপোনাৰ বিষয়ে জানিলো, ময়ো নতুনকে কিবা শিকিলো বা আপোনাৰ পৰা বহুত কথা জানিবলৈ পালো, ভাল লাগিলে। ধন্যবাদ, হয় নমস্কাৰ। এয়া আছিল মনোজ গগৈ, তেখেতলৈ আমাৰ আন্তৰিক অভিনন্দন থাকিল। লগতে তেওঁক জনালো গভীৰ কৃতজ্ঞতা। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অনুপ্ৰাণিত কৰিব, বেল আইকনটো টিপি দিব, নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে চাব পাৰিব। ধন্যবাদ।